আপোনালোকক মোৰ চেনেললৈ পুনৰ স্বাগতম জনাইছোঁ। আহকচোন চাওঁ মই আজি ব্ৰেকফাষ্টত কি বনালোঁ। আজি মই কোমল চাউলৰ ৰেচিপি বনাম। কোমল চাউলৰ ৰেচিপি বনাবৰ বাবে এগিলাচ কোমল চাউল লৈ লৈছোঁ। কোমল চাউলখিনি ভালদৰে ধুই গৰম পানীৰে এক ঘণ্টাৰ বাবে তিয়াই ৰাখি থ'ব। এক ঘণ্টা পাছত আপোনালোকে দেখিছে কোমল চাউলখিনি ফুলি আহিছে আৰু ভালদৰে সিজিও গৈছে। মোৰ কোমল চাউলখিনি চাৰ্ভ কৰিবলৈ ৰেডি হৈ গ'ল। মই ইয়াতে কোমল চাউলখিনি ক্ৰীম আৰু গুড়েৰে খাইছোঁ। আপোনালোকে দৈও খাব পাৰে। মোৰ ওচৰত দৈ নাছিল, সেইবাবে মই ক্ৰীম লৈছোঁ। মই আজি ব্ৰেকফাষ্টত কোমল চাউল আৰু চাহ একাপ খাইছোঁ। আপোনালোকে এনেদৰে এবাৰ ঘৰতে বনাই খাই চাবচোন। বনাবলৈও বহুত সহজ আৰু খাবলৈও সিমানেই সোৱাদ। আজিৰ এই ভিডিঅ'টো যদি ভাল লাগিল তেনেহ'লে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। থেংক ইউ।